নমস্কাৰ প্ৰিয় বন্ধুসকল, শুক্ৰবাৰে জন্ম হোৱা মানুহবিলাকৰ স্বভাৱ, কেৰিয়াৰ আৰু প্ৰেম কেনেকুৱা হয় সেই বিষয়ে আমি আলোচনা কৰিম। বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। শুক্ৰবাৰে জন্ম হোৱা লোকসকলৰ ওপৰত গ্ৰহ শুক্ৰ আৰু দেৱী লক্ষ্মীৰ কৃপা থাকে, গতিকে এওঁলোকে জীৱনত ভৌতিক সুখৰ প্ৰতি চৌখিন হয়, লগতে এওঁলোকে ভৌতিক সুখ পায়ো। এওঁলোক বুদ্ধিমান, ভাবুক, সহনশীল তথা নিকা হৃদয় হয়। এওঁলোক দানীয় হয়, কাৰোবাক কিবা লাগিলে দান কৰে, আৰু এওঁলোক কলা আৰু সংগীত প্ৰেমীও হয়। শুক্ৰবাৰে জন্ম হোৱা লোকসকল দেখাত ধুনীয়া আৰু আকৰ্ষক হয়, লগতে এওঁলোকে সাজোন কাচনত খুব মন দিয়ে। ক'ৰবালৈ ওলাই যাবৰ সময়ত এওঁলোকৰ সাজোন কাচন কৰোঁতেই বহুত সময় যায়। এওঁলোকে নিজৰ মনৰ ভিতৰত কি চলি আছে কাকো জানিবলৈ নিদিলেও আনৰ মনৰ ভাষা কিন্তু ভালকৈ বুজি পায়, লগতে এওঁলোক অলপ চঞ্চল প্ৰকৃতিৰ হয়। এওঁলোকে নিসংগ থাকি ভাল নাপায়, সদায় বন্ধুবৰ্গ বা পৰিয়ালৰ মানুহৰ লগত সময় কটাব খোজে, আৰু সেইকাৰণে এওঁলোকৰ বন্ধুৰ লিষ্টখনো বহুত দীঘল হয়। এই লোকসকল বেছিকৈ চুগাৰ, জ্বৰ আৰু চকুৰ অসুখ আদিত বেছিকৈ ভোগে। এওঁলোকে নিজৰ কাম একান্ত মনে আৰু নিয়াৰিকৈ কৰে আৰু নিজৰ প্ৰশংসা শুনিবলৈ ভাল পায়, আৰু এওঁলোকক মানুহে প্ৰশংসা কৰেও আৰু নিজৰ কৰ্মক্ষেত্ৰত তেওঁলোক সকলোৰে প্ৰিয় পাত্ৰ হৈ পৰে। এওঁলোকৰ এটা বিশেষ যোগ্যতা হৈছে যে এওঁলোকে যিকোনো কাম অতি একান্ত মনে আৰু নিয়াৰিকৈ সম্পন্ন কৰিব পাৰে। শুক্ৰবাৰে জন্ম হোৱা লোকসকল কাগজ, কাপোৰ, ৰং সম্বন্ধীয় কাম, ফেশ্বন, কলা, সাহিত্য, পৰ্যটন, জুৱেলাৰীৰ ব্যৱসায়, মনোচিকিৎসক তথা ফিল্ম ইণ্ডাষ্ট্ৰীৰ লগত জড়িত যিকোনো কেৰিয়াৰত সফল হোৱা দেখা যায়। শুক্ৰবাৰে জন্ম হোৱা লোকসকলৰ কেইবাৰো প্ৰেম হয়, অৰ্থাৎ এওঁলোকৰ চঞ্চলতাৰ বাবে প্ৰেমটো টিকি নাথাকে, কিন্তু এওঁলোকে যাক ভাল পাব খোজে তেওঁক একেবাৰে অন্তৰৰ পৰা ভাল পায়। এওঁলোকৰ কিছুমান স্বভাৱৰ কাৰণে পাৰিবাৰিক সমস্যা আহি পৰে, কিন্তু এওঁলোকে সেই সমস্যাৰ পৰা সোনকালে ওলাই আহিব পাৰে। এওঁলোকৰ দাম্পত্য জীৱনো সুখৰে হয়, লগতে এওঁলোকে উত্তম জীৱনসংগীও পায়। বন্ধুসকল, এয়া আছিল শুক্ৰবাৰে জন্ম হোৱা লোকসকলৰ ওপৰত এটা ভিডিঅ'। এনেধৰণৰ ভিডিঅ' যদি আৰু চাব খোজে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।